শাকনিৰ এখন বাস্তৱ ছবি আমি দেখুৱাবলৈ বিচাৰিছোঁ। মই কেমেৰা পাৰ্চন প্ৰশান্ত চাহক এই দৃশ্যটো দেখুৱাবলৈ বিচাৰিছোঁ। মই যিটো দৃশ্য দেখুৱাবলৈ লৈছোঁ এয়া হৈছে এটা পাহাৰৰ এটা ঠাল ঠেঙুলি বুলি ক'ব লাগিব। ইয়াৰ পৰা কিছু আগত দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যান, এই যিখিনি খালী ঠাই ওপৰত আমি দেখি প্ৰত্যক্ষ কৰিছোঁ যে এখন বাগিচা আছে। বাগিচাখনৰ তলৰ যিখিনি খালী ঠাই তাতো কিন্তু গছপুলি ৰোপণ কৰা হৈছে, আৰু গছপুলি ৰোপণৰ ঠিক আগ মুহূৰ্তত কিন্তু সেই যিখিনি খালী ঠাই আমি দেখা পাইছোঁ সেই ঠাইখিনিতো কিন্তু বাগানেই আছিলে, গছ গছনি আছিলে। কিন্তু বন বিভাগৰ যিসকল বিষয়া কৰ্মচাৰী আছে বা জিলা উপায়ুক্তৰ পৰা আৰম্ভ কৰি ৰাজহচক্ৰ বিষয়া লাটমণ্ডলে যিবিলাক ইয়াত ভেকু ভাওনা কৰিলে সেই ভেকু ভাওনাৰ পৰিণতি ভোগ কৰিবলগীয়া আছে এই চিৰসেউজ পাহাৰটো। এই পাহাৰটোৰ খালী অংশটোত গছপুলি ৰোপণ কৰা হৈছে, ইয়াতকৈ ওখ অঞ্চলত গছপুলি ৰোপণ কৰা হৈছে। কিন্তু ৰাইজৰ প্ৰশ্ন হৈছে পাহাৰৰ ইমান ওপৰত গছপুলি ৰোপণ কৰা যুক্তি ক'ত, যিহেতু ইয়াৰ গছপুলিৰ যি বিশ্ব অভিলেখৰ যিটো কাৰ্যসূচী, কাৰ্যসূচীৰ পূৰ্বলৈকে কিন্তু এই ঠাইখিনি চিৰসেউজ হৈ আছিলে। এই চিৰসেউজ অঞ্চলটো ধ্বংস কৰি পুনৰ এনেধৰণে গছপুলি ৰোপণ কৰাটোক লৈ যে এটা চৰকাৰী ভেকু ভাওনা, সেয়া এই গোটেই ঘটনা প্ৰবাহটোৱে নিশ্চিত কৰিছে। এইসকল লোক আছে, এই লোকসকল হৈছে যিটো অমিত বৃক্ষ ৰোপণ কাৰ্যসূচী বা অমিত বৃক্ষ ৰোপণৰ যিটো আন্দোলন, এই আন্দোলনৰ ভুক্তভোগী এওঁলোক। এওঁলোকৰ কাৰোবাৰ বাঁহবাৰী উচ্ছেদ হৈছে, কাৰোবাৰ এওঁলোকৰ বাগান উচ্ছেদ হৈছে, কাৰোবাৰ এওঁলোকৰ তামোল গছ উচ্ছেদ হৈছে। মই তেনেকুৱা কিছু লোকৰ সৈতে কথা পাতিব বিচাৰিম। আপোনালোকে ভুক্তভোগী এই অঞ্চলটোত, আপোনালোকৰ মাটি বাৰী উচ্ছেদ কৰি ইয়াত গছপুলি ৰোপণ কৰা হ'ল, এটা পাহাৰ নষ্ট কৰা হ'ল, পাহাৰৰ যিটো সেউজীয়া পৰিৱেশ সেই সেউজীয়া পৰিৱেশটো উচ্ছেদ কৰি গছপুলি ৰোপণ কৰা আছে, এইবিলাক হয় এই নিশ্চয় এইবিলাক। প্ৰথমতে মই আপোনালোকে ধন্যবাদ জনাইছোঁ যে এই আমাৰ সমস্যাবিলাক গোটেই অসমত অৱগত কৰাৰ কাৰণে, আৰু অৱগত কৰিব লাগিব। এতিয়া কথা হ'ল কি, এইবিলাক চিৰসেউজীয়া হৈ আছিলে, গছ গছনি আছিলে, এইবিলাক ভাঙি আকৌ ইয়াত নতুনকৈ পুলি ৰুইছে, আৰু এই পুলি ৰুইখিনি ৰুইছে, এতিয়া ৰক্ষণাবেক্ষণ দিব কোনে? অঁ, ইয়াতো বহুতখিনি সমস্যা আছে। গতিকে এই ইমান চিৰসেউজীয়া যি আমাৰ গছ গছনি এইখিনি ধ্বংস কৰি আকৌ নতুনকৈ ৰুইছে, আৰু যিটো হিচাপত ৰুইছে কোনো এটা ছিষ্টেমেটিক নাই, এইটো হিচাপত এখন সম্পূৰ্ণ এটা ভেকুভনা কিবা এটা বিশৃংখলাৰ এটা পৰিৱেশে সৃষ্টি কৰিলে। এইবিলাক সম্পূৰ্ণ গছ গছনি চাহ বাগান, ইয়াৰ পৰা মানুহবিলাকে অৰ্থনৈতিকভাৱে চলি কৰি খাই আছিলে। মানে আমাৰ প্ৰায়ে আমাৰ গাঁৱৰ অঞ্চলত ইয়াত চাকৰিয়াল বাকৰিয়াল মানুহ বহুত কম, দৰিদ্ৰ মানুহ, ইয়াতে পাত ছিঙি পিনে কিছুমানে সেই গোটত পইচা দিছিলে আৰু নিজৰ ঘৰখন চলিছিলে। আজি সেই পাত ছিঙা মানুহখিনিক আনিবলৈ হৈছে, আৰু যি বাগানৰ মালিক আছিলে সিহঁতৰ অৰ্থনৈতিক অৱস্থাটো ভাঙি পৰিলে, গতিকে আমাৰ গাঁওখন একেবাৰে দুৰৱস্থা হৈ গ'ল। গতিকে এতিয়া আৰু পুলি কেনেকুৱা হৈছে, ৰাস্তা এইটো লাদৈগড় ৰাস্তা, এই লাদৈগড় ৰাস্তা কিনে কিনে পুলি ৰুইছে, এইটো ৰাস্তাটো কালি পৰহিলৈ বনিব, এই পুলিখিনি ৰোৱাই অথলে গ'ল। আৰু য'ত পুলি ৰুইছে আৰু কিছুমান জেগাত কোনো নলা নৰ্দমা নাই, পানী জমা হৈছে, তে সেই পুলিখন জানো বাচি থাকিব? এটা সুন্দৰ পৰিৱেশ ভালকৈ আলোচনা কৰি দীঘলীয়াকৈ এটা আঁচনি লৈ কৰ্ম কৰা ভাল আছিলে। মোৰো আছিলে বাগান, হয় মাটিবিলাক চৰকাৰী, মানিছোঁ চৰকাৰে আমাৰ পটাখনৰ পিছফালেও লিখা আছে যে প্ৰয়োজন আফাইকে চৰকাৰে মাটি ল'ব পাৰে, আমি দিবলৈ বাধ্য, কিন্তু তথাপিও আমাৰ গণতন্ত্ৰই আমাক এটা অধিকাৰ দিছে নিজৰ মাটি এই ওপৰত কিছুমান। সেই চৰকাৰী মাটি থাকিলো বুলি আমাৰ এইখিনি আমি লোকেল থলুৱা মানুহ, আমিতো ইয়াতে এতিয়া জনসংখ্যা বৃদ্ধি পাইছে, চাকৰি নাই, ইয়াত কৃষি কৰ্ম কৰি খাই আছোঁ, ইয়াৰ পৰা আমাৰ দুপইচা ইনকম হৈছে, সেই দুপইচা ইনকমৰে আমি ল'ৰা ছোৱালী পঢ়াইছোঁ, নিজৰ ঘৰখন চলিছোঁ। এতিয়া সেই মোৰ যদি ডেৰ বিঘা দুবিঘা বাগান যদি গুচি গ'ল যি আছিলে, আমাৰ সৰু বাগান, তো গতিকে আমাৰতো উপায়হীন, কাইলৈ আমাৰ সমস্যা চিন্তি সমস্যা বাঢ়ি গৈছে, আমাৰ চিন্তা বাঢ়ি গৈছে, কি কৰিম? কি কৰিছে এইবিলাক চৰকাৰে? হয় চৰকাৰে এতিয়া ৰজা, ৰজাই সদায় প্ৰজাক প্ৰতিপালন কৰিব লাগে সুন্দৰকৈ, সেইটোহে প্ৰকৃত ৰজা হ'ব লাগে, শাসন কৰিব লাগে সেনেকৈ। সমস্যাবিলাক আগে চিন্তা কৰি ল'ব লাগে যে মানুহখিনি অসুবিধা হ'ব নেকি, কিবা সমস্যা পৰিব নেকি, সিহঁতক আগে কি কৰোঁ, সিহঁতক থান ঠিক লগাই লওঁ, বুজাই পোৱাই লওঁচোন, ইমান ডাঙৰ আঁচনি এটা আহিছে, গোটেই গাঁওখনে মিটিংখন পাত। এগৰাকী আইতা আছে, আইতাৰ ওচৰলৈ যাম। আইতাই আমাক এই যেতিয়া আমি বাতৰি সম্প্ৰচাৰ কৰিছোঁ, আইতাই বিভিন্ন অঞ্চল আমাক দেখুৱাই আছে ক'ত ক'ত গছপুলিবিলাক মানে নষ্ট কৰা হ'ল, শ শ গছপুলি নষ্ট কৰা হ'ল। আইতা আপুনি বহুত ঠাইত আমাক দেখুৱালে গছপুলিবোৰ কেনেকৈ ধৰণে নষ্ট কৰিছে, শ শ গছপুলি ক'ৰবাত বোকাত পোত খাই আছে, ক'ৰবাত বাঁহনি তলত পৰি আছে, কি ক'ব আপুনি? কৃষ্ণ নমস্কাৰ, মইনো কি কম, দি আমি খাই আছিলো, এনেকে বাগানখন যদি নষ্ট হৈছে, কিন্তু আমাৰ টকোপাতখিনি কাটিবলৈও বাঁহখিনি কাটিবলৈও আমাক সময় নিদিলে, একে ৰাতি এতিয়া আমি কি কৰিম? ল'ৰা ছোৱালী হাত ভৰি পেটতে লুকাই আমি পৰি আছোঁ, আৰু এতিয়া কোনোবাই যদি মাতে মাত খাওঁ দিবলৈ আমাৰ সাহস নাইকিয়া হ'ল, ইয়াকে কৈ মই সামনি মাৰিলোঁ। কৃষ্ণ, আপুনি মুখ্যমন্ত্ৰীৰ প্ৰতি কি আহ্বান জনাব, যিহেতু আপোনালোকৰ বাগান গ'ল, বাঁহনি গৈছে, কি ক'ব মুখ্যমন্ত্ৰীৰ প্ৰতি আপোনাক কি আহ্বান জনাব?
এতিয়া মুখ্যমন্ত্ৰীয়ে ভাবিছে আমাৰ মাটি আমাৰ অসম দিছে, সেইটো নহয়। আমাৰহে জীৱিকা মানুহৰহে আমাৰ অসম। আমি যিকোনো আমি কৰ্মচাৰী, কৰ্ম কৰিলেহে আমি ধৰ্ম ফল পাওঁ, আৰু কৰ্ম নকৰিলে আমি ধৰ্ম ফল আমি এমুঠিও খাবলৈ নাপাওঁ। আমি এই দুখীয়া ৰাইজ চাকৰি বাকৰি নাই। আপোনাৰ বাগান উচ্ছেদ কৰিছে নেকি? অঁ, আমাৰ গ'ল, সেই বাগান গ'ল এবিঘা, আৰু টকোপাতখিনি গ'ল, বাঁহ গ'ল, চিকাই লোৱা ৰখ গ'ল। হেৰি নমস্কাৰ, মই কৈ সামৰণি। এয়া অতি দুখৰ বিষয়। প্ৰায় হাতীৰ উদ্ধৰ এগৰাকী আইতাই কৈছে তেওঁ বাগানৰ খেতি কৰি জীৱন পোহপাল দিছিলে, কিন্তু এই যে যিটো অমৃত বৃক্ষ আন্দোলন, এই আন্দোলন চৰকাৰীভাৱে সফল ৰূপায়ণ কৰিবলৈ গৈ এই ধৰণৰ আইতাহঁতৰ যি জীৱিকা উপাৰ্জনৰ মূল পথ, এই পথসমূহ ৰুদ্ধ কৰি পেলোৱা হ'ল। মই আৰু এগৰাকী বাইদেউ আছে, আপুনি আপোনাৰো নিশ্চয় বাগান বাঁহ গছ উচ্ছেদ কৰা হৈছে চৰকাৰৰ ফালৰ পৰা যেতিয়া গছপুলি ৰোপণ কৰা হৈছিলে? আমাৰ তেনেকৈ, ময়ো চৰকাৰী মাটিতে বহি আছোঁ। এটা মোৰ ভয় ভাৱ এটা সমস্যা, কিজানি এইখিনি বহুত বস্তু নষ্ট কৰিছে, টকোপাত, বাঁহ গছ, এনেকুৱা দিনা আমি তেনেকৈ জীৱিকাত মইতো চলি থৈ আছিলোঁ। এতিয়া গতিকেলৈ আমি কি কৰিম, ক'ত যাম, এনেকুৱা নিচিনা আমাৰ এটা উঠি যাব লাগিব। আমি ক'লৈ উঠি যাম? এইখিনি আমি এটা পৰিয়াল লৈ তেনেকৈ আমি জীৱিকা ধাৰণ কৰি চলাই আছোঁ। গতিকেলৈ আৰু মইনো সজিতুল দত্ত, এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ।